আজি আমি কোকৰাঝাৰ মেডিকেল কলেজত আমি গোটেইখিনি নিৰ্মাণ কাৰ্যকে ধৰি তন্ন তন্নকে আমি পৰীক্ষা কৰিলোঁ চালোঁ। কাৰণ কোকৰাঝাৰ মেডিকেল কলেজত অহা শিক্ষাবৰ্ষৰ পৰা আমি NMC-ত নেশ্যনেল মেডিকেল কাউন্সিলত এপ্লাই কৰিছোঁ অনুমতি পাবৰ কাৰণে অহা বৰ্ষৰ পৰা যাতে আমি পাঠ্যক্ৰম আৰম্ভ কৰিব পাৰোঁ। সেইকাৰণে তাৰ গোটেই প্ৰস্তুতি কাৰণে গোটেইখিনি পৰ্যবেক্ষণ কৰা হৈছে। কাৰণ NMC-ৰ নিশ্চয় ইনস্পেকশ্যন যিকোনো সময়ত আহিব, সেইকাৰণে আমি গোটেই প্ৰস্তুতি চলাইছোঁ। আৰু এই যিখন চিভিল হস্পিটেল, এই চিভিল হস্পিটেলতো আমি চোৱা চিতা কৰিছোঁ। ইয়াৰ দুই এক কথা আমি গম পাইছিলোঁ অতিকে ধৰি, সেইখিনি যি ব্যৱস্থা ল'ব লাগে ব্যৱস্থা ল'বলৈ দিয়া হৈছে, সেইখিনি ব্যৱস্থা ল'ব। আৰু যেতিয়া এখন মেডিকেল কলেজ হয় তাত চিভিল হস্পিটেলখনো তাৰ লগতে মাৰ্জ হয়, যদিও চিভিল হস্পিটেলৰ স্থানত এক হস্পিটেল থাকিব আৰু সেইখন মেডিকেল কলেজৰ আণ্ডাৰতে থাকিব। গতিকে সেই যিখিনি ব্যৱস্থা, সেই ব্যৱস্থাখিনি যাতে খৰতকীয়াকৈ কৰিব পাৰি তাৰ কাৰণে কোকৰাঝাৰত আমি গোটেইখিনি চোৱা চিতা কৰিছোঁ। যিহেতু চিভিল এইখনত খুব অভিযোগ উত্থাপন হৈ আছিলে, সেইখিনি গোটেইখিনি গম পাইছোঁ। গুৱাহাটীত থাকোঁতেও গম পালোঁ, যাৱতীয় ব্যৱস্থা কৰিবলৈ দিয়া হৈছে। আৰু আমাৰ EM হেল্থ অৰূপ দে, তেওঁৰ পৰাও আমি জানিছোঁ গোটেইখিনি কথা, তেওঁ কনভে কৰিছে আমাক, আৰু সেইমতে ইতিমধ্যে বিষয়াসকলে কাম আৰম্ভ কৰিছে। মই নাজানো, কিন্তু ইয়াতে হস্পিটেলৰ এটা ব্যৱস্থা থাকিবই, কাৰণ মহানগৰত হস্পিটেলৰ প্ৰয়োজন হ'ব। কিন্তু সেইখন আমি মেডিকেল কলেজৰ আণ্ডাৰত কৰিম, যাতে ইয়াত ছাৰ্ভিচটো খুব বেটাৰ ছাৰ্ভিচ পাব পাৰে ইয়াত। আৰু দুইখন মাৰ্জ হোৱাৰ পিছতো আমি ইয়াত এটা হস্পিটেল ৰাখিম আৰু সেইখন মেডিকেল কলেজৰ আণ্ডাৰত ৰাখিম। তাতে BTC ষ্টেণ্ডিং কমিটি আহিছিল, তাৰ পৰা সন্তুষ্ট হোৱা নাছিল যে ৰূপনাথ চিভিল হস্পিটেল চোৱাৰ পিছত ইয়াৰ বিষয়ে কি ক'ব। সেই ৰিপৰ্টটো আমি দেখা নাই ষ্টেণ্ডিং কমিটিৰ, কিন্তু যিখিনি অভিযোগ আমি পাইছোঁ সেই অভিযোগখিনিৰ ব্যৱস্থা ল'বলৈ ইতিমধ্যে দিয়া হৈছে আৰু কামো আৰম্ভ কৰিছে। মেডিকেল কলেজ কেতিয়ালৈকে? মইতো প্ৰথমতে ক'লোঁ যে এইবাৰ নেশ্যনেল মেডিকেল কাউন্সিলত আমি আবেদন কৰিছোঁ ৰাজ্য চৰকাৰে অহা শিক্ষাবৰ্ষৰ পৰা কোকৰাঝাৰ মেডিকেল কলেজত পাঠ্যক্ৰম আৰম্ভ কৰাৰ বাবে। গতিকে এই গোটেই বিষয়টো তেওঁলোকৰ কৰ্তৃত্বত আছে, তেওঁলোকে ইয়াক ইনস্পেকশ্যন কৰিব আৰু ইনস্পেকশ্যন কৰি তেওঁলোকে আমাক অনুমতি দিব। এতিয়া আমি আশা কৰিছোঁ যে অনুমতি পাম, তথাপিও তাৰ যিখিনি চৰ্ত পূৰণ কৰিব লাগে সেই চৰ্তখিনি যাতে পূৰণ হয় তাৰ কাৰণে আমি গোটেই তন্ন তন্নকে গোটেইখিনি কাম কেনেকৈ আগবঢ়াই নিব পাৰি পৰা যাব ইনস্পেকশ্যনৰ আগলৈকে, আগে আগে আমি যাতে সেইখিনি সম্পূৰ্ণ কৰিব পাৰোঁ, সেই গোটেই ব্যৱস্থাটোৰ কাৰণে আজি আমি কোকৰাঝাৰত আহি এইখিনি চোৱা চিতা কৰিছোঁ। খালী হৈ থকাৰ কাৰণ কেইবাটাও, সেইটো ৰাজহুৱাকৈ জনা ভাল, কিয় আমি আজি দুমাহ আগতে এই সকলো পদবিলাক পূৰণ কৰিছিলোঁ, মানে জইন ডাইৰেক্টৰ বা সেই পৰ্যায়ৰ, কিন্তু 14 ঠাইত খালী হৈ গ'ল। তেওঁলোকে দুমাহ আঢ়ৈ মাহৰ ভিতৰতে সকলো ৰিটায়াৰ কৰিলে। পিছত যিখিনি এতিয়া প্ৰমোশ্যন দিব লগা ব্যক্তি আছে, এজনে তেখেতৰ যিটো পোষ্ট, সেই পোষ্টটোত দুবছৰ চাকৰি কৰিলেহে ইটো পোষ্টলৈ প্ৰমোশ্যন পাব পাৰে। এইটো আগৰ মানে আইনগত ব্যৱস্থা। এতিয়া আমি চেষ্টা কৰিছোঁ যে এবছৰৰ ওপৰ হ'লেই যাতে আমি প্ৰমোশ্যন দিব পাৰোঁ, তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত কেবিনেটত এই বিষয়টো আনিবলৈ বিচাৰিছোঁ। আমি ভাবিছোঁ সেইটো অনুমতি পাম, পালে অহা 10-15 দিনৰ ভিতৰত আমাৰ এই খালী হৈ থকা পোষ্টবিলাক সেই পৰ্যায়ৰ, মানে জইন ডাইৰেক্টৰ পৰ্যায়ৰ পোষ্টবিলাক সম্পূৰ্ণ হ'ব। পিছত আমি, আপোনালোকে জানে, আজি কিছুদিন আগতে আমি ছিনিয়ৰ MNHO পোষ্টবিলাক প্ৰমোশ্যন দি SDMলৈ দিলোঁ। সেই পোষ্টবিলাক SDM হিচাপে য'ত খালী আছিল সেইখিনি সম্পূৰ্ণ হ'ল। আজি আমাৰ, শুনক, আজি আমাৰ MNHOৰ পৰা ছিনিয়ৰ MNHOলৈ প্ৰমোশ্যন হ'বৰ কাৰণে আজি আমাৰ DPC বহিছে। আজি প্ৰায় 250-300 ডক্টৰৰ প্ৰমোশ্যন হ'ব, ফাইনেল হ'ব। তেতিয়া
তো হ'ব কি এই যে খালি থকা যিকেইটা পোষ্ট সেই পোষ্টকেইটা আকৌ সম্পূৰ্ণ হ'ব আৰু আমি ইতিমধ্যে এডভাৰ্টাইজমেণ্ট দিছোঁ এপ্লিকেশ্যন আমাৰ হাতলৈ আহিছে প্ৰায় 1400 এপ্লিকেশ্যন মই জনামতে আহিছে আমি 500তকৈ অধিক ডাক্তৰ এমাহৰ ভিতৰত আমি ৰিক্ৰুইটমেণ্ট কৰিব পাৰিম সেইখিনি ইণ্টাৰভিউ কৰিব পাৰিম সেই গোটেই কথাটো চালে আপোনালোকক সম্পূৰ্ণ নহ'লেও আমি অহা এক ডেৰ মাহৰ ভিতৰত মই এক ডেৰ মাহ নকওঁ জানুৱাৰীৰ ভিতৰত ধৰক এই নতুন ডাক্তৰ এপইণ্টমেণ্ট গোটেই মানে প্ৰমোশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ এইখিনিৰে এই যিখিনি দেখিছে ডাক্তৰ কিছু হ'লেও জোৰা মৰিব সমস্যা আছে এই সমস্যাখিনি সমাধান কৰিবলৈ ইতিমধ্যে দিয়া হৈছে সেইমতে কাম আৰম্ভ কৰিব আৰু সমাধান হ'ব চাওক লেবৰেটৰীৰ ক্ষেত্ৰত কি হৈছে এইবিলাক আমি কণ্ট্ৰেক্টত আনিছোঁ গতিকে তাত আৰু অৱহেলা কৰা কথা নহয় তেওঁলোকে বেছিকৈ কৰিবলৈ চাব কাৰণ কৰিলে আমাৰ পৰা পইচা পাব গতিকে ৰাইজৰ কোনো অসুবিধা নহয় আমি সেইকাৰণে ভাবিছোঁ যে লেবৰেটৰী পাৰ্টটোত তেতিয়া মানুহে যিহেতু কণ্ট্ৰেক্টত আছে এই গতিকে সেইটোত আৰু মানুহে অসুবিধা পাব নালাগে কাৰণ ইয়াত কোনো অৱহেলা হ'ব লগা নাই নোংথাঙা সানাই সানাই বেরামনি জেমিয়াও গগলিদিং নামা যদি নোংথাঙা সানাই সুনাই দংলা জিঙ্গা সিনাঙ্গো গয়া সিরাং জিলানি বেংথল গেট সাফা করিয়াও দায়ে এসআই নিউরো থেরাপি সেন্টার দংসেই বে থেরাপি সেন্টারও নোংথাঙা গরলেইনে দেহানি সানাই সুনাইকো ফাহামথাই লানে হাগেন বে আথিং সানায়ানো জাগ্রেদং ওমফ্রাই জানিয়া এসে সিগাংনিফ্রেন জাখাদং ওমফ্রাই बिदिनो गुबुन गुबुन मुलि जाबायदों फै हामाखै आं दिनैनि ट्रिटमेन्टआनो आं एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा एएसआई न्यूरोथेरापि सेन्टाराव फाहामथाय लानो गोसो दंब्ला नैबे मबाइल नम्बर 7620160459 नङाब्ला 9476977956 आव थोंजों सुलाद लानो हागोन